নমস্কার সাংবাদিক বন্ধুসকল, আপনাদের সকলকে আজি আমার সম্মিলিত এই সংবাদ মেললে স্বাগত জানাইছো। আর আর আমি আজি আমার মাজত উপস্থিত আছে মোর সোহাতে সুজিত পাঠক ডাঙরিয়া, ভারত রক্ষা মঞ্চের ভবেশ দাস ডাঙরিয়া, শ্রীরাম সেবা সমিতির, আর আকাশ শইকীয়া হিন্দু সুরক্ষা সেনার, এফালে গুণজিৎ দাস আছে শ্রীরাম সেবা সমিতির, রাজেশ মেধি আছে, তারপর আমার সুনীল সিং আছে, আর এজন আপনাদের মাজত মানে চিনাকি করাই দিব খুঁজিছো, রিঙ্কুমণি দাস আমার সোফালে। আজির উপস্থিতিটা বিশেষ কারণ কপালত তিলক লওয়ার কারণে চন্দ্রপুর ডন বস্কোত চাকরি করে আছে শিক্ষক হিসাবে, তাত চাকরি এড়বলে বাধ্য হয়েছে। যে এজন ভুক্তভোগী খ্রিস্টিয়ান মিশনারি স্কুলত কেন সনাতন হিন্দু ধর্মর আচরণব নষ্ট করে তার একটা প্রমাণ আর আপনার মাজত আজি লই আহিছো, আপনাদের ভুক্তভোগী কথাখিনি শুনব পাৰিব। আমার মূল কথাটো হল যে যা 5 ফেব্রুয়ারির দিনা শোণিতপুর জেলার বালিপাড়াত কালভারি ইংলিশ স্কুলত এটি 10 বছরীয় শিশুয়ে জয়শ্রীরাম বলে কোয়ার কারণে স্কুলখনের কর্তৃপক্ষই শারীরিক আর মানসিকভাবে অত্যাচার করেছে। তার প্রতিবাদ করে আমি সম্মিলিত বিভিন্ন সনাতন সংগঠনের বিভিন্নজন ব্যক্তি লগ হয়ে পেলায় 7 ফেব্রুয়ারির দিনা আমি সংবাদ মেল দিছিলো। আমি সেদিনা কৈছিলো যে 15 দিনের সময়সীমা আমি বান্ধি দিছিলো, আর সেই 15 দিনের ভিতর আমি সেই কালভারি ইংলিশ স্কুললে আমি পত্র লিখিছো আনুষ্ঠানিকভাবে। গুৱাহাটীর যিজন আর্ক বিশপ, গুৱাহাটীর যিজন খ্রিস্টিয়ান মিশনারির মূল মানু আর্ক বিশপ জন মূলাসেরা, আমি পত্র লিখিছো আনুষ্ঠানিকভাবে, আর সেই পত্রর কপি আমি শোণিতপুর জেলার ডিসি, মাননীয় মুখ্যমন্ত্রীলেও পঠিয়াইছো, মহামান্য গভর্নরলেও পঠিয়াইছো। আর শেহতিয়াকে আমি 27 ফেব্রুয়ারির দিনা চিফ সেক্রেটারিলে আমি এখন চিঠি দিছো, আর সেই চিঠির প্রতিলিপি আমি মুখ্যমন্ত্রী, রাজ্যপাললে পঠিয়াইছো, আর পঠিয়ার এইবর সম্পূর্ণ তথ্য পাতি আছে, আমি কুরিয়ার যোগে পঠিয়াইছো। ফোনযোগে মহামান্য রাজ্যপাল, মুখ্যমন্ত্রীর অফিস আর মুখ্য সচিবে ফোনযোগে আমি কথা পাতিছো, পোৱা বুলি আমার আগত স্বীকারও করেছে। এইখিনি সময়ের মাজতে মেঘালয়ত মুখ্যমন্ত্রী এই বিষয়টি আলোচনা করেছে, মেঘালয়ত হওয়া বিধানসভার অধিবেশনত আলোচনা হওয়াত মেঘালয় মুখ্যমন্ত্রী কনরাড চাংমাই এই বিষয়ে মন্তব্য করেছিল। আমি ইমেইল যোগে যোগাযোগ করছো আর এই কথাটা স্পষ্ট করে দিছো যে আমি খ্রিস্টিয়ান ধর্ম বা যীশুখ্রিস্টর বিরুদ্ধাচরণ করা নাই, ইয়াতলকে করে থাকা ধর্মীয় কাম কাজের বিরুদ্ধাচরণ করা নাই, আমি বিরুদ্ধাচরণ করছো শিক্ষা প্রদানের নামত। যিখিনি ভিতরে ভিতরে সফট টার্গেটেড স্কিম যুবলকে করেছে যে খ্রিস্টিয়ান ধর্ম, এক্সক্লুসিভ খ্রিস্টিয়ান ধর্ম প্রচার করা শিক্ষা অনুষ্ঠানের নামত আমি সেই বিরোধ করছো আর সেই বিরোধ করিয়ে থাকিম। আটাইতক পরিতাপর কথা যে এতালেক কোনো এজনেও কাণ্ড জ্ঞানহীনতার পরিচয় দিলে আসলতে, কারণ কোনো এজনেও এই বিষয়ত লিখিত প্রশ্ন উত্তর দিয়াটো দূরের কথা। খ্রিস্টিয়ান মিশনারি সমাজে একাংশ লোকক লগাই দিলে, যিসকলে আমাক প্রাণে মরার ভাবুকি পর্যন্ত দি আমাক ফোন করেছে, আর সেই বিষয়ে ইতিমধ্যে আমি গীতানগর পুলিশ স্টেশনত এটি কেস রুজু করেছো, আর কেসটি 5927 আন্ড IPC সেকশন 294507 এটি রেজিস্টার করা হয়েছে গীতানগর পুলিশ স্টেশনত। আমার বিষয়টি আসলে খ্রিস্টিয়ান মিশনারি স্কুলে শিক্ষার নামত ধর্মীয় অনুষ্ঠানলে পরিণত করেছে শিক্ষা অনুষ্ঠানব, আর এইবর ইসলামিক শিক্ষা অনুষ্ঠানের নিচিনা রিলিজিয়াস এডুকেশন ইনস্টিটিউশন নহয়। ইসলামিক মাদ্রাসাব রিলিজিয়াস নোটিফাইড এন্ড রিকগনাইজ রিলিজিয়াস ইনস্টিটিউশনস, কিন্তু খ্রিস্টিয়ান মিশনারি স্কুলবিল নোটিফাইড রিলিজিয়াস ইনস্টিটিউশন নহয়। সেইকাৰণে আমি কৈছিলোঁ যে 15 দিনের ভিতর নিজের স্থিতি স্পষ্ট করক, নিজের স্থিতি স্পষ্ট নকৰি এই প্রমাণ করে দিলে যে মতলবী, মতগর্বী করব খুঁজিছে, আর কোরবাত নহয় কোরবাত প্রশাসকে দূরদর্শিতা হীনতার প্রমাণ দিছে, দায়বদ্ধতার প্রমাণ দিছে, কারণ বিষয়টি উপলঙ্গা করেছে। যদি বিষয় মেঘালয় অধিবেশনত, বিধানসভা অধিবেশনত আলোচনা হব পাৰে, সেই বিষয়টি কিয় আলোচনা নহল সেই কথা কিন্তু আমি যথেষ্ট চিন্তিত হয়েছো।
বিশেষ সন্মুখত লোকসভা নির্বাচন, সেইকাৰণে চাগে নাগালেণ্ড মেঘালয় মিজোরামত খ্রিস্টান মেজরিটি বেশি, অসমৰো প্রায় 8-9 জিলাত খ্রিস্টান মেজরিটি বাঢ়িছে, সেইকাৰণেই যদি মাত মতা নাই সেইটো কিন্তু আমাৰ কাৰণে দুর্ভাগ্যজনক কথা। আমি কৈছো উই আর নট এগেইনস্ট খ্রিস্টিয়ানিটি, উই আর এগেইনস্ট দিয়ার সফট স্কিম, যুলোকে করেছে সফট টার্গেটেড স্কিমস। আমার আজি আপনাদের জানাইছো যে ইমানখিনির পিছত আমি বুঝি পালো অসম সরকার খ্রিস্টিয়ান মিশনারি কিবা কারণত কোরবাত একত্রিত হয়ে আছে, তেওঁলোক সকলো লগ লাগে ভারত বিরোধী রাষ্ট্র বিরোধী কাম করেছে, অসমীয়া জাতিদ্রোহী কাম করেছে, নিউ এডুকেশন পলিসির মতে কাম করা নাই, এই গোটেইখিনি ভারত বিদ্রোহী ভারতদ্রোহী এক ষড়যন্ত্রত লিপ্ত হয়েছে। সেইকাৰণে আমি মহামান্য আদালতের ওসরলে যাম, ইতিমধ্যে আমি সমস্তখিনি প্রস্তুত করেছো। আর ইয়াত খ্রিস্টিয়ান মিশনারি শিক্ষানুষ্ঠান আপনার যখন আর্ক বিশপ যিমানকেইজন আছে অসমত নর্থ ইষ্টত প্রত্যেকে ইয়াক আমি করিম, আর প্রত্যেক অসমৰ প্রত্যেক ভারতবর্ষর লগতে বিশেষ উত্তর পূর্বাঞ্চলের প্রত্যেকখন রাজ্যের মুখ্যমন্ত্রীক আমি ইয়াত জবাবদিহি করিম, অসমৰ বিশেষ মুখ্যমন্ত্রী আর গভর্নরকো আমি ইয়াত জবাবদিহি করি। আমি হাইকোর্টত 10 তারিখের ভিতর আমি PIL বা যি ধরনের আমি করব লাগে 10 তারিখের ভিতর আমি এখন সাবমিট করি। আর ইয়ার পিছত লগে লগে আমি কাগজ পাতিরে করলো, মুখেরে কলো, লিখিলো, কিন্তু আমার কথা নুশুনিলে, ভাবিছে আমি বহু দুর্বল, আমি আমাক বহুয়া সজাইছে, সেইকাৰণে এইবার আমি রাজপথলে ওলাই আহিম, তারপর কিন্তু দায়িত্ব তেওঁলোকে লব লাগিব। কারণ বারম্বার কলো বা ইখনের পিছত সিখন লেটার লিখিলো, যখন লেটার আমি 27 ফেব্রুয়ারিত মুখ্য সচিবলৈ লিখিছিলো 5 পৃষ্ঠা জোড়া এইখন চিঠিত আমি ক্লিয়ারলি লিখিছিলো যে আমি কি কব বিচাৰিছো, আর ইয়াত আমি কিমান সময়ত কিমান কিমান পত্র তেওঁলোকলৈ দিছো সেইবোৰ আমি ক্লিয়ারলি দেখুৱাই দিছো। তারপরও আচরিত ধরনের সন্দেহজনকভাবে সকলো মৌন, ইয়ারপর এই বুঝা যায় যে অসমকলৈ কোনো ভূক্ষেপ নাই। আটাইতক ডাঙর কথাটা হল নিউ এডুকেশন পলিসিয়ে কৈছে, আপনি যদি চাই নিউ এডুকেশন পলিসি পেজ নম্বর 16 4.27 কৈছে নলেজ অফ ইন্ডিয়া। নলেজ অফ ইন্ডিয়া মানে কি? নলেজ অফ ইন্ডিয়া উইল ইনক্লুড নলেজ ফ্রম এনসিয়েন্ট ইন্ডিয়া এন্ড ইটস কন্ট্রিবিউশন টু মডার্ন ইন্ডিয়া এন্ড ইটস সাকসেস এন্ড চ্যালেঞ্জেস এন্ড এ ক্লিয়ার সেন্স অফ ইন্ডিয়াস ফিউচার এসপাইরেশন উইথ রিগার্ড টু এডুকেশন হেলথ এন্ড এনভাইরমেন্ট। এটা নলেজ অফ ইন্ডিয়া বলে কোতে যি খ্রিস্টান মিশনারি স্কুলত শঙ্করদেব কোন নাজানে, লাচিত বরফুকন কোন নাজানে টিচারে, ভূপেন হাজরিকা কোন নাজানে, যিজন ভারত রত্ন বলে যাক আমি কও তাক যদি নাজানে, সেই খ্রিস্টান মিশনারি স্কুলে কেনেকে নলেজ অফ ইন্ডিয়া দিব, কেনেকে নিউ এডুকেশন পলিসি মানিব, আর এই ক্ষেত্রে এই শিক্ষা বিভাগে মুখ্যমন্ত্রী অভিভাবকে কিয় নিমাত হয়ে আছে আমি বুঝিব পৰা নাই। আকৌ কৈছে তাত চাও জেন্ডার সেন্সিটিভিটির কথা কোয়া হয়েছে, তাত সত্যর কথা কোয়া হয়েছে, স্বচ্ছতার কথা কোয়া হয়েছে, নিষ্কাম কর্মর কথা কোয়া হয়েছে, শান্তির কথা কোয়া হয়েছে, নিউ এডুকেশন পলিসি মতে কি শিকাব লাগিব, কিন্তু ইয়াত কেবল খ্রিস্টিয়ানিটির হয়েছে, গির্জাটো হয়েছে, গির্জাটো কি কাম আছে শিক্ষা অনুষ্ঠানত? ভারতবর্ষত বা অসমত, ভারতবর্ষ বা অসমত দেখুৱাই দিও কোনোবা এখন স্কুল যত নামঘর আছে স্কুল কেম্পাসের ভিতর দেখুৱাই দিব পাৰিব কোনোবাই? আমার অসমত, আমার ভারতত কোনোবা এখন রাজ্য অসমরে দেখুৱাইছো, অসমতে দেখুৱাই দিও কোনোবা এখন স্কুলের কেম্পাসের ভিতর বোলে একটা মন্দির নামঘর আছে, তেওঁলোক প্রত্যেকখন স্কুলের কেম্পাসত চার্জ কিয় লাগে? আমি হবলে নিদো, আমি থাকিব নিদো, স্পষ্ট কথা, সরকারে করে নকরে আমি নাজানো, আমি কৈছো আমি থাকিবলে নিদো, সেইকাৰণে কোর্টের ওসরলেও যাম, কোর্টে যিখিনি করে করব, নকরিলে আমি ভারতের সংবিধানের খাতিরত, ভারতের সার্বভৌমত্ব রক্ষার খাতিরত, ভারতের ধর্মনিরপেক্ষতা রক্ষার খাতিরত, আর যি কৈছে আর্টিকল 14 আর্টিকল 15, এই গোটেই কথাখিনি আমি ইতিমধ্যেই হাইকোর্টে স্পষ্টকে লিখিছো। আর আরো দুঃখের কথা হল নিউ এডুকেশন পলিসিয়ে মাদার ল্যাঙ্গুয়েজ মাদার টাঙত শিক্ষা দিব লাগিব বলে কৈছে ক্লাস 8লৈকে, কিন্তু খ্রিস্টান মিশনারি স্কুলত আমার লগত প্রমাণ আছে কি নয়, তেওঁলোকে টিচারে অসমীয়া নাজানে, অসমীয়া বুঝি নাপায়, অসমীয়া তেওঁলোকে কি শিকাব শিশু, আমি কেনেকে ভাষা রক্ষা করি? তারপর বিভিন্ন পালো চন্দ্রপুরত কেনেকে অত্যাচার করা হয় শিক্ষকক, আমার লগত আছে তিলক লওয়ার কারণে শিক্ষকক অত্যাচার করেছে, মনফোর্ট স্কুল গুয়াহাটি যোরাবাটত কানফুলি পিঁধি যাওয়ার কারণে কানফুলি ছিঙি পেলা হয়েছে ক্লাস 6ত পড়া ছোৱালী এজনী, কিন্তু যত আমার নিউ এডুকেশন পলিসিত কৈছে এক ভারত শ্রেষ্ঠ ভারতত কোয়া হয়েছে যে তাত ট্রাইবেল শিক্ষা দিব লাগিব, নিউ এডুকেশন নলেজ অফ ভারতত ট্রাইবেল শিক্ষা চাব দেই, পার্টিকুলার ইন্ডিয়ান নলেজ অফ সিস্টেম ইনক্লুডিং ট্রাইবেল নলেজ এন্ড ইন্ডিজিনিয়াস এন্ড ট্রেডিশনাল ওয়েজ অফ লার্নিং ইনক্লুডেড ইন ম্যাথমেটিক্স এস্ট্রোনমি ফিলোসফি ইয়োগা এইবর গোটেবর ট্রাইবেল ওয়ে লাইফ কি মানে আমার
কোনোবা এজনী ছোৱালীয়ে নিজৰ জাতিগত চিন কাণত পিন্ধি গ'ল মনফোর্ড স্কুলৰ শিক্ষকে ফাদাৰে, ফাদাৰ মানে এনিওৱান কেন বি ফাদাৰ নেকি? তাৰমানে এই যে ফাদাৰ মানে কি, আমি পিতৃ বুলি কওঁ এখন ভাৰতত, ইয়াত আমি যাকে তাকে ফাদাৰ বুলি মাতিব পাৰোঁ নেকি? আৰু মাতিছোঁ কাৰণেই আজি আমাৰ অসমৰ অসমীয়া ভাৰতীয় সমাজখন নষ্ট হৈ গৈছে নেকি? কাৰণ এনিওৱান কেন বি ফাদাৰ, সেইটোৱে কনচেপ্ট হৈছে। ফাদাৰ কেনেকৈ এনিওৱান হ'ব পাৰে? আপোনালোকৰ কাৰোবাৰ পাৰে যদি নাজানো, আমিতো সেইটো গ্ৰহণ কৰিব নোৱাৰোঁ। গতিকে সেই কথাবোৰ স্পষ্ট হৈছে, এইধৰণে নষ্ট কৰা হৈছে। কিবা আৰু কেইখনমান স্কুলত আমি কথা কৈছোঁ, বিভিন্ন ধৰণৰ স্কুলৰ আমি কথা নামবোৰ কৈছোঁ, সেই স্কুলবোৰে কেনেকৈ অত্যাচাৰ। খ্ৰাইষ্টজ্যোতি স্কুল বুলি এখন আছে পাঠশালাত, অশান্তি কৰিছে। লিটিল এঞ্জেল স্কুল ডিব্ৰুগড় চাবুৱাত আছে, তেওঁলোকে বাইবেল বিতৰণ কৰিছে, আমি ডিব্ৰুগড় দিছিলে লিখিছোঁ। এই গোটেইবোৰ কৰাৰ পিছতো অন্তত অসম চৰকাৰে এক্সিকিউটিভ লেভেলত, মেজিষ্ট্ৰেট লেভেলত এবাৰ ইনভেষ্টিগেট কৰিব লাগিছিল, কিন্তু নাই কৰা। অতি পৰিতাপৰ কথা হৈছে। সেইকাৰণে আমি হাইকোৰ্টৰ ওচৰলৈ যাম, আৰু তাৰ লগে লগে সমান্তৰালভাৱে ৰাস্তাত আমাৰ গণতন্ত্ৰ, সংবিধান, ভাৰতীয় ধৰ্মনিৰপেক্ষতা, ভাৰতৰ সাৰ্বভৌমত্ব, অসমীয়া ভাষা, অসমৰ জাতীয় সত্তা ৰক্ষাৰ হেতু ৰাজপথত আমাৰ আন্দোলন হ'ব। কিন্তু তাৰ কাৰণে দোষী, আৰু কেৱল দোষী হ'ব অসমৰ চৰকাৰ, তেওঁলোকৰ মৌনতা, তেওঁলোকৰ অদূৰদৰ্শিতা, আৰু খ্ৰীষ্টান মিশনেৰীসকল আৰু তেওঁলোকৰ এইবোৰ অসাংবিধানিক কাৰুকাৰ্য, ভাৰত বিৰোধী কাৰ্যকলাপ। আৰু কৈছোঁ স্পষ্ট শেষ কথা, যিকোনো ধৰণৰ ধৰ্মীয় আচৰণ তেওঁলোকে শিক্ষা অনুষ্ঠানৰ পৰা আঁতৰাব লাগিব। এয়া আমাৰ শেষ কথা আপোনালোকক ক'লোঁ এইখিনি সময়ত। বাকী আমাৰ তেওঁলোকৰ ফালৰ পৰা তেওঁলোকে অকণমান ক'ব, আপোনালোকে শুনক। अब ये बहुत ही गुरुत्वपूर्ण विषय पर चर्चा जो हुआ, इस कॉन्फ्रेंस हो रहा है, सत्यरंजन जी ने जो मुद्दा उठाया था कि देश और संस्कृति को बचाने का मुद्दा है। आज पूरे भारत में ऐसा देखने को मिल रहा है कि जितने भी क्रिश्चियन मिशनरी स्कूल हैं, वो धर्म का बढ़ावा देने के लिए, वो अपने धर्म के बढ़ावा देने के लिए संविधान का दुरुपयोग कर रहे हैं। संविधान को कैसे मान रहे हैं, भारतीय संस्कृति का दुरुपयोग कर रहे हैं। स्पष्ट ये संविधान शाश्वत है, संविधान में लिखा हुआ है कि कोई भी क्रिश्चियन मिशनरी स्कूल किसी भी एक्टिविटी, जैसे बाइबल का वो पाठ नहीं पढ़ा सकते हैं, कोई होमवर्क नहीं दे सकते हैं, असाइनमेंट नहीं दे सकते हैं अपने धर्म के प्रति। लेकिन देखने में ये मिलता है हर जगह जितने भी क्रिश्चियन मिशनरी स्कूल है, यहाँ तक कि यहाँ डॉन बॉस्को यूनिवर्सिटी में भी ऐसा देखने को मिल रहा है कि वो लोग असाइनमेंट तक बच्चों को जेसस के नाम पे देते हैं और क्रिश्चियंस धर्म के ऊपर में देते हैं। तो ये तो खासतौर से बच्चों के मन में, बच्चे क्या होता है, एक ब्लैक बोर्ड की तरह होते हैं। जो छोटे बच्चे जब क्रिश्चियन मिशनरी स्कूल में, हम लोग पेरेंट्स इसलिए डालते हैं कि वहाँ पे अच्छा पढ़ाई होगा, इस कारण से हम बच्चों को डालते हैं वहाँ से स्कूल में। स्कूलों में क्या हो रहा है, उनको एजुकेशन के बहाना से धर्मांतरण करने की कोशिश की जा रही है। उनके दिमाग में ये भरा जाता है कि तुम कलावा पहन के आते हो, कलावा नहीं पहनना है, कलावा पहनने से ये भगवान गॉड जो है जेसस नाराज होता है। तिलक लगा के जाते हो, तिलक नहीं लगाना है, मंदिर में प्रेयर नहीं करना है, लेकिन संडे को गिरजा में आना है। उनके यहाँ जितने भी प्रेयर हो रहे हैं, वो प्रेयर या देश के नाम से कोई प्रेयर नहीं है, ना नेशनल एंथम करते हैं, ना ही देशभक्ति गाना पे प्रेयर करते हैं, वो जेसस को याद करते हैं प्रेयर में, स्टार्टिंग वहीं से होता है और साथ में वो एंड भी वैसा ही करते हैं। तो कुल मिलाकर ये है कि उनका एक सॉफ्ट टारगेट रहता है कि छोटे बच्चों से ही धर्म के विरोध में, हिंदू जाति के बच्चे जा रहे हैं, हमारे ट्राइबल जा रहे हैं, उनको धर्म के विरोध में काम सिखाना है, उनको बताना है कि तुम्हारे गॉड कुछ भी नहीं है, तुम्हारे गॉड कुछ नहीं करते हैं। यहाँ तक कि देखने में आया, बीच में आपने सुना होगा, एक घटना केरला का है कि क्रिश्चियन मिशनरी स्कूल की बस जा रही थी, उस बस में जो उसका ड्राइवर था वो भी क्रिश्चियन था, कुछ बच्चे उसमें थे हिंदू थे। स्कूल का प्रिंसिपल ने उस बस ड्राइवर को बोला कि तुम रास्ते में बस खराब करना, और उसके बाद में लड़का लोग, जब हिंदू बच्चे लोग भगवान को प्रेयर करेंगे तो बोलना कि नहीं भगवान से कुछ नहीं होगा, उसमें जेसस को याद करो, जेसस को याद करेगा तो बस तुम्हें स्टार्ट करना। ऐसा ही हुआ। इससे क्या हुआ, मानसिकता क्या साबित होती है, यह स्पष्ट मानसिकता है कि भगवान कुछ नहीं करेंगे, ड्राइवर ने जानबूझ के बस खराब किया, और उसके बाद में जब हिंदू बच्चे प्रेयर कर रहे हैं कि उनका स्कूल छूटने वाला है, उनका एग्जामिनेशन छूटने वाला है, तो प्रेयर कर रहे हैं भगवान, हे भगवान हमारा बस को ठीक कर दो, हमारी बस ठीक कर दो, नहीं हुआ,
उसके बाद ड्राइवर बोल रहा है भगवान से मत बोलो, जेसस से बोलो, गॉड को बोलो, जेसस जेसस ठीक करेगा बस। तो इस तरीके से घटनाएं घटती जा रही है। असम में भी ये देखने को मिल रहा है, कई जगह कई स्कूल, हाथीगांव में लिटिल फ्लावर स्कूल, यहाँ पे हमने देखा कि यहाँ बच्चों को स्पष्ट मना किया जाता है कि आप लोग धर्म का नाम पे भगवान को मत पूजो, आप यहाँ पर जेसस को याद करो, जेसस आपको आगे बढ़ाएगा। तो ये सब क्या है, ये कहीं भी नहीं, हमारा ना एजुकेशन पॉलिसी बोलता है ना संविधान बोलता है। संविधान स्पष्ट कहता है, भारत का संविधान, कि क्रिश्चियन मिशनरी स्कूल के बारे में लिखा हुआ है कि क्रिश्चियन मिशनरी स्कूल में कोई भी असाइनमेंट, कोई भी होमवर्क, कोई भी लिटरेचर, कोई भी डिबेट उनके उनसे रिलेटेड नहीं करना है, फिर भी वो लगातार कर रहे हैं। इसका मांग हम लोगों ने उठाया, पीछे जो सोनितपुर की घटना हुई वो आई सामने आया, खासतौर से हर जगह ऐसा ही प्रयास हो रहा है कि एक ये लोग कैसे भी हमारे बच्चों को धर्म के रास्ते से मोड़ के उनको क्रिश्चियनिटी में कन्वर्ट करें। कन्वर्सन का काम हो रहा है क्रिश्चियन मिशनरी स्कूल में, गांव में तो वो चावल के बस्ते पे तो क्रिश्चियन अपना कन्वर्सन कर ही रहे हैं, लेकिन स्कूल के माध्यम से भी ऐसा कर रहे हैं। तो बहुत ही दुर्भाग्यपूर्ण है, सरकार को इस पर ध्यान देना चाहिए, और सरकार नहीं ध्यान दे रही है, वोट के लालच में पड़ी हुई है, तो इसका बहुत बड़ा दुष्परिणाम भुगतने को मिलेगा। और निश्चित रूप से जितने भी सनातन संगठन के लोग हैं वो बाज नहीं आएंगे, वो इसका परिणाम अंजाम तक पहुंचाएंगे और सरकार को इसको भुगतना पड़ेगा। मैं यहाँ आप लोगों के माध्यम से पूरे नॉर्थ ईस्ट के लोगों से आह्वान करना चाहता हूँ, पार्लियामेंट्री इलेक्शन आ गया है, कैंडिडेट आपके पास वोट मांगने आते हैं, चाहे किसी भी पार्टी का कैंडिडेट हो वोट मांगने आता है, उनसे एफिडेविट लीजिए, एफिडेविट ले लीजिए कि जो ये धर्मांतरण का खेल चल रहा है आप लोगों द्वारा प्रायोजित राजनीतिक संरक्षण में जो धर्मांतरण का खेल चल रहा है, एफिडेविट लिख के दे कि वो जब पार्लियामेंट में जाएंगे तो वैसा काम नहीं करेंगे, और सदन के अंदर में मांग उठाएंगे कि इस धर्मांतरण को रोका जाए, जितने भी क्रिश्चियन मिशनरी स्कूल हैं वहाँ से उनके क्रॉस हटाए जाए, गिरजा को अनइंस्टॉल किया जाए, ये सब हटाना पड़ेगा, नहीं हटाएंगे तो उनको वोट नहीं देंगे हम, वोट लेते लेके जाते हैं, एफिडेविट दे के जाते हैं तो उनको रिजाइन देना पड़ेगा, ऐसा हम लोग मांग करते हैं कि ऐसा हमारे पूरे नॉर्थ ईस्ट के लोगों को करना चाहिए, पूरे देश के लोगों को करना चाहिए, यही बात मैं कहना चाहूँगा। और भारत रक्षा मंच पूरे राष्ट्र में सत्यजीत जी के सतरंजन जी के साथ में खड़ा है, हम लोग हर कदम पर इनका साथ देंगे, इस मिशन में हम इनके सहयोगी हैं। जय श्री राम। हमारे बंधुओं जय श्री राम। बड़ा डांगरिया गोटेखी कथा अपना मुख्य सुंदर भाव दांगी धरले आम हिंदू धर्म जिम्मे श्रद्धा भक्ति करूँ অন্য ধর্মকেও আমি সিমানখিনি শ্রদ্ধা আর ভক্তি করব। আমার এই কোনো ধর্মর বিরুদ্ধে নহয়, আপনাদের নিশ্চয় গম পালে যে মিশনারি স্কুলত কি ধরনের শিক্ষা এনেকে চলি আছে, গতি যেখিনি আমি আমার ফলের পরা বড়া ডাঙরিয়া যেখানে পদক্ষেপ লৈছিলে গোটেখিনি আপনাদের জানালে, গতি আপনাদেরও আমাক সহায় সহযোগ করব, কি ধরনের আমি আগবাড়ি যাব পারো, কি ধরনের গলে আমি আমার এই কর্মখিনিত যাতে আমি সফল হব পারো। আমি নিজের মাক যিমানখিনি ভাল পাও আনর মাকও সিমানখিনি অশ্রদ্ধা করব, গতি মিশনারি স্কুলত যেখানে শিক্ষাদান এনেকে দি আছে, যেখানে তাত করব কারণে বাধা দি আছে সেখানে যাতে নহয়। অলপ আগতে বড়া ডাঙরিয়া কলে যে ভূপেন হাজরিকাক চিনি নাপায়, লাচিত বরফুকনক চিনি নাপায়, কুকল কৌরক চিনি নাপায়, বীর শিলারায়ক চিনি নাপায়, এটা আমার কারণে খুব দুর্ভাগ্যজনক। গতি আমিও সচেতন হব লাগিব আমার নবগত প্রজন্মক লই পেলে যে জানিব লাগিব আমার অসমৰ সাংস্কৃতিক বিষয়ে জানিব লাগিব, অসমৰ ভৌগোলিক বিষয়ে জানিব লাগিব। মই বেশি দীঘলীয়া বক্তব্য নারাখো কারণ গোটেখিনি কথা আপনাদের আগত দাঙি ধরেছে, খালি এটাই আপনাদের ওর অনুরোধ, সরকারের ওর অনুরোধ যাতে যিখিনি আমি জানাইছো যাতে সেইখিনি আমার সফল হয়ে উঠে। জয় শ্রীরাম। আপনার স্কুলত এজ এ সায়েন্স টিচার কাম করেছিল,
প্রথম তো মানে যান আমার সাংবাদিকরা আছে সবকে ধন্যবাদ জানাইছো আর মোট কথাবিল আরম্ভ করার আগতে মানে বস্তু এই কব বিচার যে চাও ইয়াতে আমি ধর্ম কেন্দ্র যাওয়া নাই ঠিক আছে আর নাই আমি স্কুল ঠিক আছে কেউ মানে যান মিশনারি স্কুল আছে আমার নিজের ল স্কুলকে করতে আছে প্রথম তো কথা হল প্রথম কথাটা হল কি মানে যেটা তাদের কাম করল কাম করে মানে কি এক্সপিরিয়েন্স করল যে হেঁটি মানে আপনার পড়া মাধ্যমের জড়িত আপনার ক্রিশ্চিয়ানিটি তো বেশি স্প্রেড করে তো মানে সিম্পলি যখন মানে মানে স্কুলের রাতেবা যাওয়া আগতে মানে টিলাপ লগাই যাও এয়ারপোর্ট লগাই যাও কেউ মানে স্কুল যে যাও মানে যাব লাগা হয় না আমি ক্রস করে যাবো তো আমার পানি খেতে আপনার ইনকেটটা বন্ধ হয়ে যায় কেতাবা 10 মিনিট কারণে হয়ে যায় কেতাবা 15 মিনিট কারণে হয়ে যায় যত মানে বন্ধ হয় তাদের থানার লগতে একটা শিব মন্দির লাগি আছে জীবনত আপনার জানে দেখিছে তো মই পিছত ৰখি থাকি ভাল পূজা কৰি ৰ পূজা কৰি তো পূজাৰীয়েতো ফুট লগাই দিবই এইটো একদম স্বাভাৱিক কথা তো ফুট লগাই দিওঁ যদি ফুট লগাই দিয়ে স্কুলত যেতিয়া যাওঁ তেতিয়া মানে ধৰি লওক আপোনাৰ ছিষ্টাৰ যে ছিষ্টাৰবিলাকে থাকে ন সিহঁতি আপত্তি কৰে আৰু যোনটো সিহঁতৰ মেইন প্ৰিন্সিপাল যাক আমি ফাদাৰ বুলি কওঁ সিহঁতিও মানে আপত্তি কিন্তু সিহঁতি ডাইৰেক্টলি নকয় যে আপুনি কিয় ফুট লগাইছে সেইটো আপোনাৰ এলাউড নহয় কিন্তু ইমান মিহিকৈ ক'ব নাই দিয়ে আপুনি ফুট লগাইছে আপোনাৰ চোলা বেয়া হ'ব ঘাম অলপ আপনার মাথা বলা হওয়া হয়ে যাবে এইবিলাক কথাবিলাক কিন্তু বস্তুটো কেনকা মই বস্তুটো মানি লওয়া নাই যোনটো মোৰ ধর্ম কয় যে বস্তু মই ফলো সরু পা করে আছো যোনটো মা দাদা মোক শিকাইছে বস্তু করে আছো করে গিয়ে আছো কিন্তু যেটা সিহঁতক মানে নামানো তেতিয়া মানে মই সিহঁতৰ বিরুদ্ধে হৈ গলো কিমান বছৰ পঢ়িছিল আপনি স্কুলত মই আপনার 2016 সোমাইছো 2016 কেতিয়া লাগে কিমান বছৰ কৰিলে তো মোটামুটি আপনার 4 বছৰ দরমা পাতি ঠিক আছে মই এখানে কথাটো আরম্ভ করা আগতে কৈছো মই স্কুল অরগেনাইজ করা নাই এটা সিস্টেম অরগেনাইজ কৰিছো ঠিক আছে দরমা লৈ কোনো আপত্তি করা নাই বস্তুটো কেনবা সব এতি নিজৰ ধর্ম পালন করে আমি তো আপত্তি করব যোৱা নাই ঠিক আছে এতিয়া কিন্তু যদি আমি যদি করব যাও এতি আপত্তি করব লাগে মই কথাটো এইটো বাকী আর মানে বেশি দিন দীঘলীয়া করব বিচার নাই চাকরি কে আইলা তারপর কই দিয়া চাকরি এরা মানে কেন বেশি প্রেসারাইজ করে থাকে মানে মানবিক ফল বহুত প্রেসারাইজ করে থাকে কি আপনি ফুড নলব তারপর মো হাতত কিতাবা যোনটো আমার মন্দির বা করা দিয়ে করাটো কিনো কিতাবা পত্র লগাও এইবিলাক কিবা কিবা কথাবিলাক ওলাই থাকে মানে মই নিজে কিবা ভাল লাগা নাই নিজে এটা সরকারি স্কুল পড়ছো কিন্তু আমি সরু পাই এটা বস্তু পোৱা নাছিল কেতিয়াও কিন্তু সাডেনলি এইবিলাক পালে কাম করার জায়গা যদি আপনি ফ্রি মাইন্ডে যদি কাম নকরে কাম করে মানে বস্তুটো ভাল নয় এটা বর্তমান মই শিক্ষার লগতে যুক্ত আছো এটা পার্সোনাল এডুকেশনের কামবিলাক করুন পার্সোনাল ইস্যুসবিলাক করুন আর তারপর কিছুমান কলেজত আপনার মাতিলে যাও প্র্যাকটিক্যাল কিবা করা হবে সেইবিলাক করুন তারপর হ্যালো চাওক এতিয়া খ্ৰীষ্টান মিশনাৰীসকলে বিভিন্ন কথা তেওঁলোকে আমি সংবাদ মেলৰ যোগেৰে কৈছোঁ আমি তেওঁ অফিচিয়েলি চিঠি পত্ৰও লিখিছোঁ তেওঁলোকক খ্ৰীষ্টিয়ান সমাজলৈ তেওঁলোকক আগবিশ্বলৈ লিখিছোঁ সেই উত্তৰটো সংবাদ মাধ্যমৰ লগতে তেওঁলোকে আনুষ্ঠানিকভাৱে আমালৈ লিখিব লাগিছিলে আনুষ্ঠানিকভাৱে আমাৰ প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ তেওঁলোকৰ আৰ্কবিশ্বপৰ অফিচ কিয় অপাৰগ হৈছে মানে ক'ৰবাত তেওঁলোক গণ্ডগোল আছে সেইকেইটা ক'ব নোৱাৰে এতিয়া মই যে কৈছোঁ তেওঁলোক ইছলামিক মাদ্ৰাছাৰ নিচিনা তেওঁলোক নটিফাইড ৰিলিজিয়াছ ইনষ্টিটিউচন নহয় যদি হয় আমাৰ ক'বলগীয়া একো নাই তেওঁলোকে হয় বুলি প্ৰমাণ কৰি দিয়ক বা তেওঁলোকে সেই ধৰণৰ ৰিকগনিশ্যন লৈ লওক আমাৰ ক'বলগীয়া একো নাই যদি নহয় চাৰ্জটো কি প্ৰয়োজন আছে অসমৰ কোনোবা এখন স্কুলত নামঘৰ আছেনে কেম্পাছৰ ভিতৰত মোক এখন দেখুৱাই দিয়ক তাৰপিছত আমি মনে মনে থাকিম যদি এখনত পায় আমি নামঘৰ পৰ্যন্ত ৰখা নাই য'ত এখন শংকৰদেৱৰ ভূমি মা কামাখ্যাৰ ভূমি মন্দিৰ তেওঁলোকক চাৰ্জটো কিয় লাগে কাৰণটো কি সাজপাৰ তেওঁলোকৰ টিচাৰৰ সাজপাৰ কিয় ক্ৰছ কিয় লাগে তাৰ মানে কি ধৰ্মান্তৰিত নকৰি ডাইৰেক্টলি হয়তো নকৰিব পাৰে কিন্তু আমি কি কৈছোঁ ছফ্ট টাৰ্গেটেড স্কিম যিবোৰ তেওঁলোকে কৰিছে পোৱাৰ পৰা স্কুলখনত সোমাই ল'ৰাটোৱে যেতিয়া জিচাছ খ্ৰাইষ্টকে দেখা পাব তাৰ পৰা যেতিয়া গধূলি স্কুলৰ পৰা যোৱালৈকে যেতিয়া খ্ৰীষ্টিয়ানিটিৰ কথাই বৰ্ণনা হৈ থাকিব তাৰ মগজুত কি সোমাব যিটো কৈছোঁ নহয় এনি ওৱান কেন বি ফাদাৰ আমাৰ সমাজত নহয় তেওঁলোকৰ সেই খ্ৰীষ্টিয়ান সমাজত এনি ওৱান কেন বি ফাদাৰ হ'ব পাৰে আমি আপোনালোকৰ মাধ্যমেৰে কৈছোঁ যিজনে দিয়া বুলি কৈছে সংবাদ মেলন তেওঁলোকৰ সমাজত এনি ওৱান কেন বি ফাদাৰ হ'ব পাৰে ভাৰতীয় সমাজত অসমীয়া সমাজত এনি ওৱান কেনট বি ফাদাৰ
এই গোটেই প্রক্রিয়াটোৱে আমাৰ সমাজখন নষ্ট কৰিছে। আৰু যিবোৰ মানুহে ষড়যন্ত্র লৈ পেলাই সোমায়, ষড়যন্ত্র কৰো বুলি কৰে, চুৰে জানো কোনোবা দিনা চুৰ কৰিছোঁ বুলি কয়, পুলিশৰ মাৰ খাই খাই পিছত কঁকাল মূৰ ভাঙা পিছত গৈ স্বীকাৰ কৰে যে কৰিছোঁ, সেইকাৰণে তেওঁলোকে স্বীকাৰ কৰিব কেনেকৈ? আমি অফিচিয়েলি লিখিছোঁ, আপোনালোকৰ মাধ্যমে কথাবোৰ ৰাইজৰ মাজলৈ লৈ যোৱাৰ উপৰিও আমি অফিচিয়েলি চিঠি লিখিছোঁ, ইমানবোৰ চিঠি আপোনালোকক দেখুৱাইছোঁ, এই চিঠিৰ তেওঁলোকে উত্তৰ দিয়ক, অফিচিয়েলি আমি তেওঁলোকৰ উত্তৰ বিচাৰিছোঁ। মেঘালয় মুখ্যমন্ত্ৰী আমাক কৈছে, আমি তেওঁলৈও ইমেইল যোগে পত্ৰ লিখি কৈছোঁ আমিও বহিম তেওঁলোকৰ লগত, কাৰণ আমি অসমত মণিপুৰৰ নিচিনা পৰিৱেশ হোৱাটো বিচৰা নাই। আমাৰ শেষ কথা, খ্ৰীষ্টিয়ান মিশনাৰীসকলে কেৱল হিন্দু ধৰ্ম বুলিয়েই নহয়, আমাৰ যিখিনি পন্থ উপপন্থ আছে, বিভিন্ন জাতি জনগোষ্ঠীসকলৰ যিবোৰ পৰম্পৰাগত উপাসনা পদ্ধতি আছে, সকলোবোৰ নষ্ট কৰিছে। আমাৰ জাতি জনগোষ্ঠীৰ যিসকল অতি সহজ সৰল মানুহখিনিক লোভ দেখুৱাই তেওঁলোকক বিভিন্ন ধৰণে প্ৰলোভিত কৰি আমাৰ হাতৰ উদাহৰণ আছে, এতিয়া দেখিছে, সেইকাৰণে বিভিন্নজন ঘূৰি আহিছে। আজিও আমি বাতৰিত পাইছোঁ লখিমপুৰৰ পৰা এখন গাঁও ঘূৰি আহিছে, সৌসিদিনা জাগীৰোডৰ পৰা আমাৰ জনজাতীয় লোকসকল ঘূৰি আহিছে, তেওঁলোকক প্ৰলোভিত কৰি নিছে। সেৱাৰ নামত কোনোবাই ধৰ্মান্তৰ কৰিব পাৰে নেকি? সেৱাৰ নামত কোনে কৰে? ক'বলৈ বেয়া লাগিব, অসাংবিধানিক হ'ব, তথাপিও শব্দটোৰ মৰ্যাদা ৰাখি পেলাই কৈছোঁ, গণিকায়ো চাগে নকৰে। মই বেলেগ শব্দ ব্যৱহাৰ নকৰি মই গণিকা শব্দটো ব্যৱহাৰ কৰিছোঁ অলপ সাহিত্য লাগিবলৈ। গণিকায়ো চাগে ইমান সেৱাৰ নামত নিজৰ মানে লেতেৰা চৰিত্ৰ বা ষড়যন্ত্ৰৰ ভিতৰত ইমান তললৈ যাব নোৱাৰে যিমানবোৰ তেওঁলোকে কৰিছে, যিবোৰ আমি দেখা পাইছোঁ। সেইকাৰণে ঘৰ বাপচি বুলি যিটো কৈছে সেইটো হৈছে লুকাছ বসুমতাৰী, আৰু কিছুদিন আগতে ঘূৰি আহিছে, আমি আপোনালোকৰ আমাৰ লগত লৈ আপোনালোকৰ সংবাদ মাধ্যমৰ লগত আমি কৰিছিলোঁ। আৰু বৰঞ্চ যেতিয়া তেওঁ ঘূৰি আহিলে বাক্সাৰ মানস অভয়াৰণ্যৰ ওচৰৰ মানুহজন লুকাছ বসুমতাৰী, তেওঁ ঘাটে পানীয়ে বন্ধ কৰি দিয়া হ'ল খ্ৰীষ্টিয়ান মিশনাৰী সমাজে ওচৰত, কিয় কৰিব? ক'ত পালে তেওঁলোকে অধিকাৰ? ঘূৰি অহাৰ কাৰণে তেওঁ বাথৌলৈ ঘূৰি আহিলে, ঘূৰি অহাৰ কাৰণে সেই অত্যাচাৰ, এইবোৰ হৈ আছে, প্ৰমাণ ঢেৰ আছে। আজি ৰিংকু আছে, তেনেকুৱা যথেষ্ট আমি মেছেজ পাইছোঁ, মেঘালয়ৰ পৰা আহিছে এজন ল'ৰাই, নামটো ক'বলৈ মানা কৰিছে, মেঘালয়ত কৈছে কেনেকৈ গাৰুসকলক অত্যাচাৰ কৰিছে, আমাৰ হাতত এটা প্ৰমাণ আছে, গাৰুসকলক কেনেকৈ খ্ৰীষ্টিয়ান মিশনাৰীসকলে এন জি অ'ৰ নামত, সমস্তখিনি আছে, আমি আপোনালোকক প্ৰয়োজন হ'লে দেখুৱাই দিম, গোটেইবোৰ প্ৰমাণ আছে আমাৰ লগত, ইমেইল কৰিছে, কেনেকৈ অত্যাচাৰ কৰিছে তাৰ দস্তাবেজ আমাক প্ৰদান কৰিছে। অৰুণাচলৰ পৰা আহিছে, আমাক লিখিছে যে কেনেকৈ অৰুণাচলৰ দনি পলৰ নিচিনা সেই পৰম্পৰা, পুৰণি পৰম্পৰা নষ্ট কৰি পেলালে খ্ৰীষ্টিয়ান মিশনাৰীসকলে। তেওঁলোকে এইবোৰ সঁচা কথাত মাত মাতিব নোৱাৰে, গতিকে আমি কৈছোঁ তেওঁলোকে কি কওক, আমি কোৰ্টলৈ যাম, কোৰ্টৰ ওপৰত আমাৰ আস্থা ভৰসা আছে, লেট দ্য কোৰ্ট ডিচাইড। কাৰণ আমি বাৰম্বাৰ কৈছোঁ, মণিপুৰৰ নিচিনা কোনো ধৰণৰ ডিফিকাল্ট কনচিকুৱেঞ্চ আমি অসমত বিচৰা নাই, আৰু যদি হয়, কিয়নো আমি ৰাজপথলৈ যাম বুলি কৈছোঁ এতিয়া, যদি হয় অসম চৰকাৰৰ মৌনতা, অসম চৰকাৰৰ কাণ্ডজ্ঞানহীনতা, অসম চৰকাৰৰ দায়বদ্ধহীনতা, আৰু খ্ৰীষ্টিয়ান মিশনাৰীসকলে তেওঁলোকৰ প্ৰপগেণ্ডাবোৰ লুকুৱাই ৰাখিবলৈ যিবোৰ কৰিছে, সেইবোৰেই হ'ব বুলি আমি আজি আপোনালোকৰ মাধ্যমেৰে সকলোকে জনাই থৈছোঁ।